গুড মৰ্ণিং এভৰিওৱান, মই বাগবিতা আপোনাক পুনৰবাৰ মাই ইউটিউব চেনেলত স্বাগতম জনাইছোঁ। আশা কৰোঁ আপুনি সকলো ভালে আছে। আজি যিহেতু বছৰৰ লাষ্টৰ দিন হয়, আমি ভাবিছোঁ কিমান আৰু জয়পুৰত সদায় ফাৰ্ষ্ট জানুৱাৰীটো মনাই থাকিম। ভাবিছোঁ নাই 22টো অলপ বেলেগ কিবা কৰোঁ, আপোনালোককো লৈ যাওঁ মজাকৈ। এতিয়া আমি আহি পাই গৈছোঁ হৰিদ্বাৰ, 7 নম্বৰ ছাৰপ্ৰাইজ দি দিছোঁ। কাৰণ ভাবিছোঁ যে আগৰ পৰা সদায় ব্লগবিলাক কোৱা হয়, নাই সেইবাৰ ডাইৰেক্ট নামি গৈ পেলাই আপোনালোকক দেখাম। এতিয়া আমি ক'ত গৈ আছোঁ ব'লক চাওঁ, তাৰপিছত ক'ত যাম সেয়া আপোনালোকক দেখাম। ৰাতিপুৱা মজা পাৰ্টি আছে, গোটেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰি আছোঁ। তেন্তে অলপ ৱেইট কৰক। এয়া চাওক গাইজ, এতিয়া আমি ৰাতিপুৱা যিটো আমাৰ বাছখন যোনটো জেগাত আছিলে তাৰ কাষতে গংগা নদীৰ ঘাটটো আছিলে। আমি ভাবিলোঁ যে নাই, গংগা নদীৰ ঘাটত প্ৰথমে যাওঁ। 2021 চনৰ যিমান পাপ কাম কৰিছিলোঁ চববিলাক আজি গংগাৰ নদীতে আমি গোটেই পাপখিনি ধুই দিওঁ, আৰু 2022ত ভাল কাম কৰিম বুলি ভাবিছোঁ আৰু এনেকৈ ভাবি লৈছোঁ আৰু। এতিয়া দেখিছে আমি গোটেইখিনি ভাবিছোঁ যে ইয়াতে আহিলোঁ যে ধুনীয়াকৈ সেৱা চেৱা কৰি লওঁ, গংগা মাক পানী লৈ ল'ম গংগা মাৰ পৰা ঘৰলৈ দিবৰ কাৰণে। বিৰাট ধুনীয়া পৰিৱেশ হৈ আছে যিহেতু আমি বহুত সোনকালে আহি গ'লোঁ। এতিয়া চাওক এইটো ছাইড, আপোনালোকে যিভাগ দেখিছে এইটো ছাইডে আচলতে মানুহৰ অস্থিবিলাক উতৰাবৰ কাৰণে আহে। আৰু এতিয়া মই আপোনালোকক লৈ যাম, আপোনালোকে এই ছাইডটো যে দেখিছে গংগা নদীৰ এই ছাইডটোতে আচলতে মানুহে পাপ কামবিলাক যেতিয়া কৰে ইয়াতে আৰু তেওঁলোকে পুণ্য হ'ম বুলি আহে। আমি আচলতে ৰাতিপুৱাই বাছৰ পৰা নামি যিহেতুকে আহিছিলোঁ সেইটো সময়ত ভিৰ একদম নাছিলে, আৰু আমি ইয়াতে ব্ৰেকফাষ্ট কৰি যেতিয়া ওলাইছোঁ ভিৰ চাওকচোন, মই আপোনালোকক এবাৰ দেখাওঁ। চাওক কিমান ভিৰ লাগিছে ইয়াতে। এতিয়া চাওক 31 মনাবৰ কাৰণে আমি আমাৰ লোকেশ্যনত আহি পাই গ'লোঁ। বিৰাট ধুনীয়া পৰিৱেশৰ মাজত আজি আমি গোটেই ৰাতিটো থাকিম, আপোনালোকক ৰাখিম, গোটেই ভিউবিলাক আপোনাক মজাকৈ দেখাব লাগিব। আহকচোন গোটেই ছাইডৰ ভিউবিলাক আমি আজি পাহাৰৰ মাজত গোটেই ভিউবিলাক আজি মজাকৈ চাই লওঁ। আহকচোন আমি একচুৱেলি ভাবিলোঁ 31ত আমি একদম পুৰা পাহাৰৰ মাজত টেণ্ট লৈ থাকিম। মই আপোনালোকক এতিয়া আমি টেণ্টৰ ভিতৰৰ ভিউটো দেখাম। এয়া চাওক ছাৰপ্ৰাইজ, কিমান ধুনীয়া হয় চাওক। সৰু সৰু ছিংগল বেড দিয়া আছে, 4খন বেড আছে ইয়াতে, 4টা মানুহ ধুনীয়াকৈ ইয়াত থাকিব পাৰিব। ৰাতি আজি কিমান ধুনীয়া চাগে পাৰ্টি হ'ব ন, মই আপোনালোকক গোটেইখিনি দেখাম। প্ৰথমে আহক আমি ভিতৰৰ টেণ্টৰ গোটেই ভিউটো এবাৰ চাই লওঁ। মই আপোনালোকৰ লগত যিহেতুকে ইমান বেছি ভালকৈ কথা চথা পাতিব পৰা নাই, জাষ্ট বস্তুবিলাক মই আপোনালোকক দেখাই দেখাই আহি আছিলোঁ। এতিয়া আমি পুৰা লাঞ্চ চাঞ্চ কৰি মেলি চব ৰেডি হৈ গৈছোঁ। আজি চাওক নিউ ইয়েৰ পাৰ্টি কেম্প লৈ লৈছোঁ, বিৰাট মজা কৰিম বুলি ভাবিছোঁ। যি হয় যি নহয় প্ৰগ্ৰেম পাম আপোনাক গোটেইখিনি শ্বেয়াৰ কৰিছোঁ। প্ৰিয়ংকা আপোনালোকে গম পাইছে আমি অলপমান ফুৰি মেলি লৈছোঁ, কাৰণ নতুন জেগা হয় অলপমান চাব মেলিব লাগে, ৰাতি যোনটো অলপ এনজয় কৰিব লাগিব। Thank you.
গুড মৰ্ণিং এভৰিওৱান, হেপি নিউ ইয়াৰ। কালি যিহেতুকে ব্লগটো এণ্ডিং কৰা নহ'লে আমি ভাবিছোঁ নাই এতিয়া আৰু ৰাতিপুৱা আছে, যিহেতু আমি উঠিলোঁ, ফ্ৰেছ চ্ৰেছ হৈ ল'লোঁ, ব্ৰেকফাষ্ট কৰি ল'লোঁ। আৰু এফালে চব প্ৰিয়ংকা কি কৰি আছে, কি কৰি আছে? মৰ্ণিং, হেপি নিউ ইয়াৰ, হেপি নিউ ইয়াৰ। এতিয়া আমি পুৰা অলপমান ৰ'দ চ'দ লৈ লৈছোঁ আৰু ভিটামিন ডি ফাৰ্ষ্ট দিনাখনে নিউ ইয়াৰৰ দিনাখনে আমি চোন অলপমান ভিটামিন ডি চি লৈ লওঁ পুৰা। এতিয়া অলপ ফ্ৰেছ পুৰা চাওক, আমাৰ চাৰিওফালে ভিউটো চাওক, গোটেইফালে পাহাৰ পাহাৰ পাহাৰ, তাৰ মাজত আমি সোমাই আছোঁ ইয়াতে। তো বিৰাট ধুনীয়াকৈ গ'ল আৰু, 1 তাৰিখটো বহুত ধুনীয়াকৈ গ'ল, 31টো বহুত ধুনীয়াকৈ গ'ল। আপোনালোকৰ কেনেকুৱা গ'ল সেইটো মোক কমেণ্ট কৰি জনাব। তেন্তে গাইছ, আৰু ভিডিঅ' দীঘলীয়া নকৰোঁ, ভিডিঅ'টো কেনেকুৱা পালে জনাব। যদি ভিডিঅ' চাই ভাল পায় নহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। তেন্তে বাই বাই।